আসসালামু আলাইকুম, নমস্কার, মই শাহিদ আৰু আপুনি চাইছে দ্য ইউনিক অসমীয়া। যিসকলে এই বছৰ ডি এল এডৰ এণ্ট্ৰেন্স এক্সামৰ লগতে বি এডৰ এণ্ট্ৰেন্স এক্সাম দিব বিচাৰিছিল তেওঁলোকৰ এটা অসুবিধা হৈছিল কি যে ডি এল এডৰ এণ্ট্ৰেন্স এক্সামটো 19 ছেপ্টেম্বৰ তাৰিখে হোৱাৰ কথা আছিল, লগতে ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ বি এডৰ এণ্ট্ৰেন্স এক্সামটো 19 ছেপ্টেম্বৰত হোৱাৰ কথা আছিল আৰু এইটোক লৈ বহুত ছাত্ৰ ছাত্ৰীৰ মাজত প্ৰব্লেমৰ সৃষ্টি হৈছিল কাৰণ তেওঁলোকে ডি এল এড আৰু বি এডৰ দুয়োটা এক্সাম দিব বিচাৰিছিল কিন্তু একেদিনাই ডি এল এড আৰু ডিব্ৰুগড় ইউনিভাৰ্চিটি বি এডৰ এণ্ট্ৰেন্স এক্সাম হোৱাৰ ফলত তেওঁলোকৰ মাজত যথেষ্ট অসুবিধাৰ সৃষ্টি হৈছিল আৰু এই অসুবিধা দূৰ কৰিবলৈ ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ ফালৰ পৰা এই বি এডৰ এণ্ট্ৰেন্স এক্সামটো পিছুৱাই দিছে, পোষ্টপন কৰিছে। আৰু কিমান দিনলৈকে এই বি এডৰ এণ্ট্ৰেন্স এক্সামটো পোষ্টপন কৰিছে সেই বিষয়ে মই আজিৰ এইটো ভিডিঅ'ত আলোচনা কৰিম। গতিকে ভিডিঅ'ৰ মাজলৈ আগবাঢ়ি যোৱাৰ আগতে মই আপোনালোকক অনুৰোধ জনাম যাতে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি দিয়ে আৰু আগলৈ এনেকুৱা ধৰণৰ ভিডিঅ'ৰ ন'টিফিকেশ্যন আপোনালোকে পাই থাকে। এতিয়া আহক আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। আপোনালোকে প্ৰথমতে যদি ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ অফিচিয়েল ৱেবছাইট dibru.ac.in ইয়াতে আহে, ইয়াতে আহিলে ইয়াতে দেখা পাব ইম্পৰ্টেণ্ট আপডেটছ, ইয়াতেও লিখা আহিব। তো গুচি গ'ল, মই অলপ তলত যদি যাওঁ ইয়াতে আপোনালোকে দেখা পাব ন'টিফিকেশ্যনছ আৰু এই ন'টিফিকেশ্যনত ইয়াতে যদি আহে লুড মোৰ, এই লুড মোৰত আপোনালোকে যদি ক্লিক কৰে তেতিয়াহ'লে বাকী ন'টিফিকেশ্যনবিলাক আহিব। তো অহাৰ পিছত ইয়াতে আপোনালোকে যদি তললৈ স্ক্ৰল ডাউন কৰি আহে তেতিয়াহ'লে ইয়াতেই দেখা পাব। আকৌ লুড মোৰত ক্লিক কৰিলোঁ, ইয়াতে যিহেতু দেখুওৱা নাই তো আকৌ লুড মোৰত ক্লিক কৰাৰ পিছত ইয়াতে আপোনালোকে আকৌ লুড মোৰত ক্লিক কৰিব কাৰণ সেয়া পাব্লিছ কৰিছিলে বহু আগত, সেইকাৰণে তলত পৰি গৈছে। এয়া চাওক, পাব্লিছ কৰিছিলে ছেপ্টেম্বৰ মাহৰ 6 তাৰিখে, ন'টিফিকেশ্যন ৰিগাৰ্ডিং পোষ্টপনমেণ্ট অফ বি এড চি ই টি 2021 অফ ডিব্ৰুগড় ইউনিভাৰ্চিটি। ইয়াতে ক্লিক কৰি আপোনালোকে ন'টিফিকেশ্যন ডাউনলোড কৰিব পাৰে বা অলপ যদি ৰখি দিয়ে। ইয়াতে চাওক ৰঙা আখৰ যে লিখাইছে এইটো চাওক, ইয়াতে ইমেইল আই ডি এইটো বেলেগ এটা দিছে, তাৰপিছত আৰু এটা আহিব অলপ পিছতে, অলপ ৰখিব লাগিব, ৰখিলে ইয়াতে নিশ্চয় সেইটো আহি যাব, তাৰ পৰাও আপোনালোকে ডাউনলোড কৰিব পাৰিব। আৰু নাইবা ইয়াতে ন'টিফিকেশ্যনত ইয়াতে আহি লুডমোৰত কলি 6 ছেপ্টেম্বৰত পাব্লিছ হৈছিলে, এইটো চাওক অলপ পিছতে ইয়াতে আহি যাব। এইটো চাওক আহি গ'ল ন'টিফিকেশ্যন ৰিগাৰ্ডিং পোষ্টপনমেণ্ট, ইয়াতে ক্লিক কৰিলোঁ। ক্লিক কৰাৰ পিছত এইটো ডাউনলোড হ'ব আৰু ডাউনলোড হোৱাৰ সময়লৈকে আপোনালোকে ৱেইট কৰিব লাগিব। এইখনেই সেই ন'টিফিকেশ্যন। ইয়াতে চাওক মই আপোনালোকক দেখুৱাই দিছোঁ ইয়াতে কি কি লিখিছে। ইয়াতে চাওক এইটো 6 ছেপ্টেম্বৰ তাৰিখে পাব্লিছ হৈছে, ইতিমধ্যে ক'লোৱে। ইয়াতে লিখিছে ন'টিফিকেশ্যন পোষ্টপনমেণ্ট অফ বি এড চি ই টি অৰ্থাৎ কমন এণ্ট্ৰেন্স টেষ্ট 2021 অফ ডিব্ৰুগড় ইউনিভাৰ্চিটি, অৰ্থাৎ ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ যি বি এডৰ এণ্ট্ৰেন্স টেষ্ট হ'ব সেয়া পোষ্টপন কৰা হৈছে। এজ এপ্ৰুভড বাই দ্য অনেবল ভাইচ চেঞ্চেলৰ ডিব্ৰুগড় ইউনিভাৰ্চিটি দ্য বি এড চি ই টি 2021 ইজ হিয়াৰ বাই পোষ্টপন্ড ফ্ৰম 19 ছেপ্টেম্বৰ টু 22 ছেপ্টেম্বৰ ইন অৰ্ডাৰ টু এনেবল দ্য কেণ্ডিডেটছ টু এপিয়াৰ দ্য ডি এল এড এণ্ট্ৰেন্স এক্সাম 2021 শ্বিডিউল্ড অন 19 ছেপ্টেম্বৰ 2021। অৰ্থাৎ গুৱাহাটী বিশ্ববিদ্যালয়ত তেওঁলোকে ভাইচ চেঞ্চেলৰ লগত মানে কথা পাতি বিভিন্ন প্ৰতিনিধিয়ে তেওঁলোকে এইটো সিদ্ধান্তত উপনীত হৈছে যে যি 19 ছেপ্টেম্বৰ তাৰিখে ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ বি এডৰ এণ্ট্ৰেন্স এক্সাম হ'ব লগা আছিল সেয়া পোষ্টপন কৰা হৈছে আৰু এই বি এড এণ্ট্ৰেন্স এক্সামটো অনুষ্ঠিত 22 ছেপ্টেম্বৰ তাৰিখে অৰ্থাৎ 3 দিনমান পিছুৱাই দিয়া হৈছে। কিয়নো ইয়াতে লিখিছে যে যিসকল ছাত্ৰ ছাত্ৰী ডি এল এড এণ্ট্ৰেন্স এক্সামত বহিব বিচাৰিব তেওঁলোকৰ আগতেই ডেট দিয়া হৈছিল 19 ছেপ্টেম্বৰ বুলি, সেইকাৰণে দুটা ডেট একেলগে হোৱাৰ বাবে ডিব্ৰুগড় ইউনিভাৰ্চিটিয়ে বি এডৰ এণ্ট্ৰেন্স এক্সামটো 3 দিন পিছুৱাই 22 ছেপ্টেম্বৰ কৰিছে। গতিকে যিসকলে এই ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ বি এডৰ এণ্ট্ৰেন্স এক্সাম দিব গতিকে তেওঁলোকে কোনো প্ৰব্লেমত যাতে নপৰে সেইবাবেই 19 তাৰিখে অনুষ্ঠিত হ'ব ডি এল এডৰ এণ্ট্ৰেন্স, তাৰপিছত 22 ছেপ্টেম্বৰ তাৰিখে অনুষ্ঠিত হ'ব বি এডৰ এণ্ট্ৰেন্স। এইখিনি ইয়াতে উল্লেখ আছিলে। চ' বাকী যিখিনি সেই নোটিচত উল্লেখ আছিল গোটেইখিনি ছেম টাইপ, কেৱল এণ্ট্ৰেন্স এক্সামৰ ডেটটোহে বেলেগ হ'ব। তো এইখিনিয়ে আছিল আজিৰ ভিডিঅ'। ভিডিঅ'টো নিশ্চয় চাই আপোনালোকে ভাল পাইছে, যদি ভিডিঅ'টো চাই ভাল পাইছে তেতিয়াহ'লে ভিডিঅ'টো নিশ্চয় লাইক কৰিব, শ্বেয়াৰ কৰিব। যিসকলে ডি এল এডৰ এণ্ট্ৰেন্স এক্সাম দিব তেওঁলোকৰ লগত শ্বেয়াৰ কৰিলে নিশ্চয় তেওঁলোক উপকৃত হ'ব। গতিকে ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে আপোনাক আকৌ এবাৰ বহুত বহুত ধন্যবাদ। জয় অসম, জয় হিন্দ।